নমস্কাৰ, সুপ্ৰভাত সকলোলৈ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু ভালে কুশলে থাকক তাকেই কামনা কৰোঁ। বৰ্তমান বাৰু আমাৰো ভালে, ভাল মানে মোৰতো অলপ অলপ এতিয়াও মাতটো মানে ভালেই হোৱা নাই, আহে মাজে মাজে এটা দুটা কাঁহ। মই কবিতাই মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আজি ৰাতিপুৱাই মোৰ ব্লগটি আৰম্ভ কৰিছোঁ। এতিয়া ৰাতিপুৱা মানে এওঁ গৈছে সকামলৈ, মই এতিয়া মানে তাকে চাহ অলপমান খাওঁ বুলি ভাবিলোঁ আৰু ব্ৰেড দুটুকুৰা মানে বাটাৰ লগাই অলপমান গৰম কৰি লওঁ, খাই লওঁ। আৰু আপোনালোকক মই দেখাই আছিলোঁ এইকেইদিন পাঠশালা বিয়ালৈ যোৱা, আৰু বিয়াত মোৰ অলপমান ভিডিঅ' কৰা হৈ আছে আপোনালোকলৈ, সেইখিনি মই আজি মই এই ভিডিঅ'টোৰ লগতে মানে আগবঢ়াম, আপোনালোকে চাব আশা কৰিছোঁ ভাল পাব বুলি। আৰু আমাৰ বাই ভনীখিনি লগ লাগিলে আমাৰ ইমানেই উৎপাত হৈ যায় পেহীহঁতৰ, মানে সিহঁতে গোটেইকেইজনী মানে নোপোৱাত পোৱা হৈ যায় যে মোৰ পেহীয়ে হৈছে পাঁচজনী পেহী, এজনী পেহীয়ে সাতজনী নে কেইজনী ছোৱালী, এজনী পেহী তিনিজনী ছোৱালী, মানে একে বহুত আমাৰ পৰিয়ালটো লগ লাগিলে এখন সমাজ হৈ যায়। কিন্তু সিদিনাখন বিয়াত মানে অলপ অলপ কাৰোবাৰ কিবাকিবি অসুবিধাৰ কাৰণে যাব নোৱাৰিলে আৰু গোটেইখিনি লগ ন মানে নহ'লো, লগ হোৱা হয়তো আপোনালোকে সকলোখিনি দেখা পালে হয়। গতিকে মই মানে আপোনালোকক সেইখিনিও দেখাওঁ, চাব বুলি বহুত ভাল পাব বুলি আশা ৰাখিছোঁ। এতিয়া মই চাহকণ মানে বনাই খাই লওঁ, ব্ৰেড বাটাৰ খাই আপোনালোকে কোনে কোনে ভাল পায় জনাবচোন। মই এনেকৈ ইয়াতে আমুল বাটাৰটো লগাই অলপমান ব্ৰেডখন গৰম কৰি দিওঁ। এতিয়া ৰাতিপুৱাই এওঁ মানে সকামলৈ গ'ল খাই কৰি, এতিয়া মানে মই তাকে কি খাম সেইকাৰণে ভাবিলোঁ বোলো ব্ৰেডকে বাটাৰ অলপ লগাই ধুনীয়াকৈ খাই লওঁ। তাৰপিছত অকলে অকলে খাব লাগিব, যেতিয়া অকলে উপায়টো নাই, অকলশৰীয়া হ'লেও খাবই লাগিব, আপোনাৰ নেখালেতো নহয়ে। অলপমান তাপ দি ল'লে ভাল লাগে। এতিয়া হৈ গ'ল, মই এতিয়া চাহৰ লগত খাম। আহি পালোহি আমি য'ত বিয়ালৈ আহিছিলোঁ, আমাৰ ডাঙৰ পেহাৰ ঘৰৰ মানে সৰু পেহাৰ ঘৰলৈ আহি আছোঁ। এয়া এতিয়া সৰু পেহাৰ ঘৰো পালোহি, আমাৰ গোটেই পেহী ছোৱালী পেহা সকলোখিনি আহিছোঁ, বহুত দিনৰ মূৰত আহিছোঁ। যেতিয়া বাকী সকলোখিনি আপোনালোকে দেখা পাই থাকিব, মোৰ ভিডিঅ' চাই থাকিব। এয়া আমাৰ পেহাহঁতৰ ঘৰত যে আহিছিলোঁ, আমাৰ ডাঙৰ পেহা, আৰু এয়া হ'ল আমাৰ সৰু পেহা ন, সৰু পেহাৰ সৰু পেহী। আৰু একদম কিমান ধুনীয়াকৈ মানে আয়োজন কৰিছে দেখিছিলে, আৰু ঘৰবিলাক ইমান ধুনীয়া বনাইছে নহয়, বহুত পচন্দ হৈছে, কৰিব আৰু লাহে লাহে ন, বনাই আছে ধুনীয়াকৈ। আৰু আমাৰ এইফালে আমাৰ পেহী ছোৱালী ফালেও এটা কিটচেন আছে, এয়া ইয়াতে মানে ধুনীয়াকৈ ভাড়া দিব পৰাকৈ বনাইছে। আৰু এটা আমাৰ এইফালে বাবু উঠা উঠা বহুত ধুনীয়াকৈ বনাইছে, আৰু সুবিধাজনক ওপৰতো বনাইছে, আৰু দুটা পাৰ্ট আছে ওপৰত, ফ্ল'ৰ ঢালিছে। এইটো এইফালে আমাৰ টমি, হাই, আৰু এইফালে আমাৰ পেহী ডাঙৰ ছোৱালী, ইয়াত আহি মানে ফ্ৰেছ হৈছে, তাত যে বিয়া মানে মুহি মুহিতে মানে ফ্ৰেছ হ'বই পৰা নাই যে, ইয়াত ধুনীয়াকৈ মুখ চাফা কৰিছে। ইয়াতে মানে আমাৰ পেহাৰ মাক থাকে, আৰু এইফালে আছে বাথৰুম একদম ধুনীয়াকৈ, আৰু ময়ো আছোঁ। আৰু এইফালে এটা আছে ৰুম, মানে এটা পাৰ্ট যাতে এটা চাইডে মানে ভাড়া দিব পাৰে তেনেকৈ বনাইছে। তিনি চাৰি চাৰিটা ৰুমে আছে, এইফালে চাৰিটা আছে আৰু সিফালে চাৰিটা আছে, কিটচেন আৰু মানে এইফালে ডাইনিং হল আছে। এইফালে পেহীহঁত আমাৰ সকলোখিনি আহিছে, এয়া হ'ল আমাৰ মানে ডাঙৰ পেহাৰ ভনী হয়। আৰু আপুনি কিহত কৰে বুলি কৈছিলে? নলবাৰী মেডিকেল কলেজত কৰে ন। আৰু এইফালে আহিছে আমাৰ মামী, এইফালে আমাৰ জোঁৱাই, ভনী জোঁৱাই ন, এই সকলোখিনি আহিছে। আমি যিখিনি এনেকৈ আহিছিলোঁ কালি বিয়া খাবলৈ, সকলোখিনি আছে। আৰু আমাৰ এইফালে বাবু গাইজ, ইচ, আৰু এইফালে এতিয়া চাহ দিছে, আমি চাহ খাই লওঁ। আপোনালোকে বাই বাই দেই, বাই বাই পেহী, বাই বাই, বাই বাই, বাই বাই, যাওঁ ঘৰ দেখালোঁ মই তেতিয়া অলপ। আৰু এইফালে বনাই আছে আমাৰ সৰু পেহী ঘৰ, একদম পিছত কমপ্লিট মানে হ'লেগৈ আপোনালোকে দেখিব। এতিয়া সকলোকে আহিছোঁ নে, যাওঁ সৰু পেহাহঁতৰ ঘৰৰ পৰা এই আহি আছোঁ ডাঙৰ পেহাহঁতৰ ঘৰলৈ, ভতিজা আৰু এইবিলাক দেখাই আছোঁ, দেখিছে নাই? আমি মানে বাই ভনীখিনি লগ লাগিলে একদম আমি মানে একো একদম চব মানে পাহৰি যাওঁ, ফূৰ্তি পৰিৱেশ, হুলস্থুল পৰিৱেশ হৈ যায় মানে, ইমানেই আমি মানে ফূৰ্তিত হেৰি হৈ যাওঁ।
এই তাঁতশালখন দেখিছেনে, এইখন হৈছে অটোমেটিক তাঁতশাল। মই যে পাঠশালালৈ গৈছিলোঁ, পাঠশালাৰ মোৰ ডিফেন্সত কৰা ভাইটিটোৰ মিছেছে এই শালখন মানে বয়। আৰু এখন আছে, সেইখন মই দেখাবলৈ নহ'ল, তাতো কাপোৰ লগাই থৈছে। আৰু বহুতেই আপোনালোকে চাকৰি কৰাই যে স্বাৱলম্বী হ'ব পাৰে সেইটো নহয়, মোৰ মানে বোৱাৰীজনীয়েও এনেকৈয়ে স্বাৱলম্বী হৈছে। আৰু তাই কৰিছিলে নাৰ্ছ, যিহেতুকে দুইজন মানুহ চাকৰি হ'লে অসুবিধা হয়, গতিকে তাই নাৰ্ছৰ চাকৰি বাদ দিলে আৰু ঘৰতেই এতিয়া তাই তেনেকৈ শালবোৰ বয়। আৰু আপোনালোকে দেখিছে যে বিয়াৰ য'ত গৈছিলোঁ পাঠশালালৈ, সেই বিয়াত আপোনালোকক এখন মই এতিয়া মানে আপোনাৰ যিখন নেকি শাল দেখালোঁ, এখন হৈছে অট'মেটিক শাল, 180,000 নে কিমান পৰা বুলি ক'লে, মানে বিয়াৰ মুহি মুহিতে মানে মোৰ অলপ মানে প্ৰব্লেম হৈ গ'ল, ভালকৈ সুধিবও নহ'ল। গতিকে আপোনালোকে চাওক, চাকৰি কৰিলে যে মানুহে সকলোখিনি নহয়, চাকৰি নকৰাকৈ মানুহে স্বাৱলম্বী হ'ব পাৰে। আমি মানে মহিলাসকলে বহুত ধৰণৰ কাম কৰিব পাৰোঁ, আমি কৰিব নোৱাৰা কাম কি আছে? সকলো মহিলাই আজিকালি সকলোখিনি কৰিব পৰা আছে, সৰুৰ পৰাকে ডাঙৰলৈকে। আপোনালোকে দেখিয়ে আছে পুৰুষৰ সমানে সমানে মহিলাও বহুত এডভান্স হৈ গৈছে। আৰু মোৰ বোৱাৰীয়ে কৰিছিলে, মানে যি পেহীৰ ল'ৰা ডিফেন্সত কৰে, আৰু দুইজন মানুহ যদি চাকৰিয়াল হয় বহুত অসুবিধা হয়। তাই কৰিছিল নাৰ্ছ, গতিকে তাই নাৰ্ছৰ চাকৰি বাদ দি এতিয়া ল'ৰা ছোৱালীকেইটাক মানে ধুনীয়াকৈ পঢ়াই শুনাই ঘৰতে মানে হেৰি কৰিছে, বহুত ভাল লাগে। আৰু মানে মানুহ তেনেকুৱাই হ'ব লাগে যে এটা কৰ্ম বাদ দিলে যে আৰু এটা কৰ্ম কৰিব নোৱাৰে সেইটো কেতিয়াও নহয়। গতিকে তাইৰ মিষ্টাৰে মানে ডিফেন্সত কৰে যদিও তাই নিজে ঘৰতে শাল বহে, নিজে কাপোৰ বৈ আছে, আৰু তাৰ পৰাও এটা ধুনীয়া ইনকাম হৈ আছে। গতিকে এইবিলাকে আমাৰ আদৰ্শ হওক। মোৰতো বহুতেই কিবা কিবি কৰিব মন যায়, মানুহে ক'ব পাৰে তুমি এনেকৈ ভিডিঅ' বনাইছা কিনো কৰিছা, কিন্তু মন থাকিলেও কেতিয়াবা কিছু কাম কৰিবলৈ নোৱাৰা হয়। গতিকে ভাবি আছোঁ, মনতে বহুত আশা পুহি ৰাখিছোঁ, কি কৰিব পাৰোঁ নাজানো, মানে দেহাটো বেমাৰী যদিও মানে বহুত কিবা কিবি কৰিবলৈ মন যায়। ভাবিছোঁ ঘৰতে কিবা কিবি অলপমান কৰিম বুলি, আৰু কিবা কৰিলেতো আপোনালোকে দেখাই পাব। আৰু আজি ভিডিঅ'টি আপোনালোকলৈ এইখিনি আগবঢ়ালোঁ, আৰু আপোনালোকে যদি চাই ভাল পায় তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আৰু যিসকলে নেকি মোৰ ইউটিউবত চাই আছে, ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, নতুন ভিউজে চাই আছে। আৰু যিসকলে নেকি আগতেই মোৰ মানে চেনেলটি ছাবস্ক্ৰাইব কৰি থৈছে, তেওঁলোকলৈ মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ আৰু মৰম যাচিছোঁ। আৰু মোৰ এটা পেজ আছে, ফেচবুক পেজ, কবিতা বৰা বুলি, আপোনালোকে তাতো মোক ফ'ল' কৰি ল'লে তাতো মোৰ ভিডিঅ' পাব। আৰু মোৰ মানে ইমান এটা হেৰি নহয়, মই যি সাধাৰণ হিচাপে ঘৰত যি কৰোঁ, কি খাওঁ, কি কৰোঁ, মানে আপোনালোকলৈ সাধাৰণ হিচাপে সেইখিনিকে মই আগবঢ়াওঁ। আৰু চাবোন তামোন বনাই থাকোঁ, আপোনালোকে মোৰ ভিডিঅ' চাব, মই এটা নতুন চাবোন বনাই আপোনালোকলৈ আগবঢ়াম মই এইকেইদিনতে, মই নিজে ঘঁহিম যিহেতুকে। গতিকে আপোনালোকেও বহুত উপকৃত হ'ব বুলি ভাবিছোঁ। আৰু আপোনালোকে সুস্থ থাকক, নিজৰ কেয়াৰ ল'ব, নিজৰ কেয়াৰ লোৱাৰ লগতে স্কিনৰ কেয়াৰ ল'ব, 3 লিটাৰকৈ পানী খাওক, আৰু নিজৰ ঘৰখনৰ লগত যাতে সদায় মিলা প্ৰীতিৰে থাকিব পাৰে তাকেই কামনা কৰিছোঁ। আৰু আজি ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ, নমস্কাৰ। কাইলৈ আহি আছোঁ আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ।